এটা বিষয় বৰ চৰ্চাত আছিল, বিষয়টো পৰীক্ষা সম্পৰ্কীয়, হাইস্কুল শিক্ষান্ত পৰীক্ষা, হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা। এই ক্ষেত্ৰত আজি কেবিনেটত বিতংভাৱে সুদীৰ্ঘ সময় আলোচনা হৈছে আৰু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সকলো তথ্য পাতিৰে এক প্ৰেজেণ্টেশ্যন কেবিনেটৰ আগত দাঙি ধৰা হৈছিল। এই তথ্য পাতি অনুসৰি আমি জানিব পাৰিছোঁ 4,40,000 শিক্ষাৰ্থীয়ে ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষাত অংশগ্ৰহণ কৰিব আৰু 2,50,000 ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অংশগ্ৰহণ কৰিব। এই দুইটা মিলাই 7,00,000, প্ৰায় 7,00,000 ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হৈ আছে। 2,50,000 হৈছে উচ্চতৰ মাধ্যমিক, সৰ্বমুঠ 7,00,000 ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হৈ আছে। ইয়াৰ লগত আমি দেখিলোঁ যে পৰীক্ষাৰ্থীৰ লগত আহিব লাগিব অভিভাৱক, আৰু 7,00,000 ধৰক এজনকে আহে, যদি দুজনকে আহিলে আৰু সৰহ হ'ব। তাৰপিছত যান বাহন, নিৰাপত্তা, শিক্ষক শিক্ষয়িত্ৰী আৰু পৰিদৰ্শক, এনেধৰণৰ এটা আমি ব্যৱস্থা দেখিলোঁ। আৰু ইয়াত এই যোৱা দিনবিলাকত বিশেষকৈ ছেকেণ্ড ৱেভত আমি মে' জুন মাহৰ যিকেইটা সময় ইয়াত আমি মিলাই দেখিলোঁ 0-18, তাৰমানে 18 বছৰ বয়সলৈকে এই বয়সৰ যুৱক যুৱতীসকলৰ ক্ষেত্ৰত 14.8% সংক্ৰমণ হৈছে। 14.8% 0-18 14.8%। আৰু ইয়াৰ ভিতৰে যদি আমি ভাবোঁ 11-18, তাত 10% হৈছে। গতিকে এইটো হৈছে সংক্ৰমণৰ এই বয়সৰ যুৱক যুৱতী বা ছাত্ৰ ছাত্ৰী বা এই এজ গ্ৰুপত আমি দেখিবলৈ পাইছোঁ যে সংক্ৰমণৰ মাত্ৰাটো এনেধৰণৰ। আৰু সংখ্যা হিচাপে আমি টোটেল হিচাপ কৰি চালোঁ, এইখিনিৰ ভিতৰত 25,000 লোক হয়তো এই বয়সৰ পৰা সংক্ৰমিত হৈছে। এই গোটেই তথ্য পাতিখিনি আমি চাই সাধাৰণ যিটো পৰীক্ষাৰ মডেলিটি, আমি গতানুগতিক যিটো পৰীক্ষা যিধৰণে হয়, আমাৰ পৰীক্ষা চেণ্টাৰ, তাত ছাত্ৰ ছাত্ৰী বহাৰ ব্যৱস্থা বা অন্যান্য সকলো ব্যৱস্থা, এই ব্যৱস্থাৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰাটো সম্ভৱ নহ'ব বুলি আমাৰ কেবিনেটে পৰামৰ্শ দিছে। কিন্তু এইটো চূড়ান্ত নহয়, অহা ওঠৰ তাৰিখে শিক্ষা বিভাগে তেখেতসকলৰ বিভিন্ন দল সংগঠন এইসকলক লৈ যি আলোচনা বিলোচনা আছে বৈঠক বহাব আৰু তেখেতসকলে এই ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত ল'ব। কিন্তু এক্সিষ্টিং যিটো ব্যৱস্থা, এই ব্যৱস্থাত যে যিধৰণে আমি পৰীক্ষা পাতি আহিছোঁ সেই ধৰণৰ পৰীক্ষা, এই যিটো আজিৰ সংক্ৰমণৰ ৰেট, এইটো ৰেটত সম্ভৱ নহয় বুলি ইতিমধ্যে আমাৰ কেবিনেটৰ পৰামৰ্শ এইটো। কিন্তু চূড়ান্ত সিদ্ধান্ত শিক্ষা বিভাগে তেখেতসকলৰ বিভিন্ন দল সংগঠনৰ লগত 18 তাৰিখে আলোচনা কৰি চূড়ান্ত সিদ্ধান্ত ল'ব।